7 অক্টোবৰত হামাছে ইজৰাইলত অতৰ্কিত আক্ৰমণ কৰিছে। এই কথা আপোনালোক অৱগত, যুদ্ধ চলি আছে, যুদ্ধৰ বিৰতিৰ কথা আহিছে, 4-5 দিন যুদ্ধ বিৰতি হ'ব। আৰু এই যুদ্ধ বিৰতিৰ সময়ছোৱাত যিসকলক পণবন্দী কৰি ৰখা হৈছে হামাছৰ দ্বাৰা, তেওঁলোকক মুকলি কৰি দিয়া হ'ব, কেইগৰাকীমানক, 50 গৰাকীমানক। আৰু ইফালে ইজৰাইলত যিসকলক জেলত আবদ্ধ কৰি থকা হৈ আছে, কাৰাগাৰত আবদ্ধ হৈ থকা পেলেষ্টাইনীসকলক মুকলি কৰি দিব লাগিব, এয়া হৈছে চৰ্ত, যুদ্ধৰ চৰ্ত। এতিয়া এই যুদ্ধৰ আন এক বতৰালৈ আহিছোঁ, আৰু সেয়া হৈছে যে ইজৰাইলত 7 অক্টোবৰত যি আক্ৰমণ কৰা হৈছিলে, সেই আক্ৰমণত জ্বলি ছাই হৈ গৈছিলে বহু সংখ্যক বাহন, ক্ষত বিক্ষত হৈ পৰিছিলে মানৱ শৰীৰ, ক'ত কি টুকুৰা পৰি ৰৈছিল সেয়া কোনেও বিচাৰিয়ে পোৱা নাছিল। মৃতদেহৰ চিনাক্ত কৰাটো দূৰৰে কথা। এতিয়া তাৰ ওপৰত এটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, জাকাই এটা সিদ্ধান্ত গ্ৰহণ কৰিছে, আৰু এই সিদ্ধান্তটো হৈছে যে এইসমূহ জ্বলি ছাই হোৱা বা অৰ্ধভাৱে যিধৰণে জ্বলি আছে বা ক'ৰবাত নহয় ক'ৰবাত দাগ লাগি থকা বাহনসমূহ তেনেধৰণে আছে, ক'ৰবাত নহয় ক'ৰবাত যিবোৰ টুকুৰা পৰি ৰৈছে মানৱ দেহ, ক্ষত বিক্ষত হৈ পৰা মানুহৰ শৰীৰ, ক'ৰবাত নহয় ক'ৰবাত টুকুৰা পৰি ৰৈছে, জ্বলি ছাই হৈ গৈছে, সেইসমূহক একেলগ কৰাৰ এটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। এই অৱশিষ্ট অংশবোৰ দেখাৰ পিছত এটা সিদ্ধান্ত গ্ৰহণ কৰিছে জাকাই, তেল আবিবৰ এটা সংগঠন হৈছে জাকা, আৰু এই জাকাই এটা সিদ্ধান্ত গ্ৰহণ কৰিছে, আচলতে এটা অনুৰোধ কৰিছে। তেওঁলোকে কৈছে, জাকাই কৈছে, জাকা যিহেতু তেল আবিব মধ্য ইজৰাইলৰ এটা ইমাৰজেঞ্চি ৰেছপন্স ইউনিট হয়, যি 21তকৈ অধিক চহৰত কাম কৰি আহিছে, নিজৰ কাম কৰি আহিছে, আৰু তেওঁলোকে এটা ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। তেওঁলোকে এই সিদ্ধান্ত গ্ৰহণ কৰিছে যে এইসমূহ ক্ষত বিক্ষত হৈ পৰা য'ত যেনেধৰণে যিধৰণে মানৱ অংগ পৰি আছে বা যিসমূহ জ্বলি ছাই হৈ যোৱা বাহন আছে, য'ত এতিয়াও হয়তো তেজৰ চেকুৰা লাগি আছে, সেইসমূহ একেলগে শেষকৃত্য কৰা, অৰ্থাৎ একেলগে সেইসমূহক কবৰ দিয়াৰ এটা ব্যৱস্থা গ্ৰহণ কৰাৰ কথা তেওঁলোকে কৈছে। ইয়াৰ আঁৰতো এটা আৱেগ আছে, আৱেগ হৈছে যে যিহেতু এই নিৰপৰাধী লোকসকলৰ মৃত্যু হৈছিল অতৰ্কিতে কৰা হামাছৰ আক্ৰমণৰ ফলত, গতিকে এই নিৰপৰাধী লোকসকলৰ যিহেতু শেষকৃত্য কৰা হোৱা নাছিলে বা কবৰ দিয়া হোৱা নাছিলে, গতিকে এই দুখীয়া যি আত্মা, এই আত্মাৰ সদগতিৰ বাবে এটা নিয়মৰ মাজেৰে তেওঁলোকে কবৰ দিবলৈ বিচাৰিছে, এয়া হৈছে তেওঁলোকৰ এটা আৱেগ। আৰু সেই আৱেগত তেওঁলোকে এটা কথাই কৈছে যে যিহেতু আৰু সেই ইয়াত কোন কাৰ মৃত্যু হৈছিলে কোনো ধৰণৰ যিহেতু চিনা পৰিচয় নাই, নামসমূহ ক'ৰবাত নহয় ক'ৰবাত ওলাইছিল, তালিকা অনুযায়ী ওলাইছিল, কিন্তু ক'ত কাৰ কি দেহৰ অংগ পৰি আছে একো ধৰণৰ যিহেতু তাত কোনো ঠিকনা নাই, কোনো ধৰণে বিচাৰি উলিয়াবলৈ সক্ষম হোৱা নাই, গতিকে পৰিচয় পোৱাটো দূৰৰে কথা, চিনাক্ত হোৱাটো দূৰৰে কথা, কাৰ বাহন ক'ত জ্বলি গ'ল তাৰো কোনো ধৰণৰ আচলতে নাম মাত্ৰ তাত চিনাক্তকৰণ কৰিব পৰাই নগ'লে, হয়তো কোনোবা লোক সেই বাহনতে আছিল, সেই বাহনখন তাতে জ্বলি গ'ল, ক'ৰবাত উফৰি পৰিল, ক'ৰবাত টুকুৰা টুকুৰ হৈ গ'ল, সেয়া যিহেতু কোনেও ক'বই নোৱাৰিলে, গতিকে তেওঁলোকৰ আত্মাৰ সদগতিৰ বাবে এয়া এনেকুৱা ধৰণৰ এটা ব্যৱস্থা গ্ৰহণৰ কথা এই জাকাই সিদ্ধান্ত গ্ৰহণ কৰিছে, আচলতে তেওঁলোকে এক আবেদন কৰিছে। বৰ্তমান এই গোটেই প্ৰসংগটো আলোচনাত আছে। এটা ৰিপৰ্টত কোৱা হৈছে যে মিলিটাৰী ৰেবিনেট আৰু চীফ ৰেবিনেটৰ মাজত বিচাৰ চলাই থকা হৈছে বা ইয়াক লৈ এটা আলোচনা, এক বৈঠক অনুষ্ঠিত হৈ আছে, আৰু হয়তো অহা কেইটামান দিনৰ ভিতৰত ইজৰাইলৰ ইহুদী কবৰস্থানত এই শ বাহনক তাত কবৰ দিয়া হ'ব। এতিয়ালৈকে ধাৰ্মিক সেৱা মন্ত্ৰালয়ে এই ক্ষেত্ৰত কোনো ধৰণৰ প্ৰতিক্ৰিয়া নাই দিয়া। আনকি এই বিষয়টোলৈ ছ'চিয়েল মিডিয়াতো এতিয়া চৰ্চা চলি আছে যে প্ৰকৃততে জাকাই দিয়া এয়া পৰামৰ্শ মানি লোৱা উচিত নে অনুচিত, কাৰণ এই বিষয়টো মাথো আগবঢ়োৱা হৈছে জাকাৰ তৰফৰ পৰা, যিহেতু এয়া এটা অনুৰোধ হিচাপত কৰা হৈছে, যদিহে খুব কম দিনৰ ভিতৰত এই বিচাৰ বিমৰ্শৰ পাছত বা এই আলোচনাৰ অন্তত এটা সিদ্ধান্ত গ্ৰহণ কৰা হয়, তেতিয়াহ'লে ইজৰাইলৰ কবৰস্থানত সামূহিকভাৱে এই বাহনসমূহ বা যেনেধৰণে সিঁচৰিত হৈ পৰা সকলোবোৰ চপাই আনি তাত কবৰ দিয়া হ'ব তেওঁলোকৰ আত্মাৰ সদগতিৰ বাবে। যুদ্ধ চলি আছে, যুদ্ধৰ মাজত যুদ্ধ বিৰতিৰ কথা ঘোষণা কৰা হৈছে, আৰু তাৰ মাজত জাকাৰ দৰে এটা সংস্থাই এনেকুৱা ধৰণৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিছে। আমি পূৰ্বতেও কৈছিলোঁ যে ইজৰাইল হামাছৰ যুদ্ধৰ মাজত এনেকুৱা ধৰণৰ কিছু সংস্থা আছে
যিসকল সংগঠনে মানুহৰ বাবে কাম কৰি আছে, সেয়া পেলেষ্টাইনতে হওক, গাজাতে হওক বা ইজৰাইলতে হওক, তেওঁলোকে মানুহৰ বাবে কাম কৰি আছে। এই যে সাধাৰণ নিৰপৰাধী লোকৰ মৃত্যু হৈছে, তেওঁলোকৰ সন্তানৰ বাবে কাম কৰি আছে, তেওঁলোকৰ পৰিয়ালৰ বাবে কাম কৰি আছে। আৰু এবাৰ জাকাৰ দৰে এটা সংস্থাই এনেকুৱা ধৰণৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিছে যে ইজৰাইলত 7 অক্টোবৰৰ দিনাখন হোৱা হামাছৰ অতৰ্কিত আক্ৰমণত মৃত্যু হোৱা কোনো পৰিচয়বিহীন এইসমূহ বাহন বা এইসমূহ লোকৰ তেওঁলোকৰ আত্মাৰ সদগতিৰ বাবে, শান্তিৰ বাবে এনেধৰণে এক সামূহিক কবৰৰ ব্যৱস্থা গ্ৰহণ কৰা হওক। তেওঁলোকে এই বিচাৰ বা এই যে বিচাৰ বিবেচনা কৰা হৈছে সেই প্ৰসংগৰে তেওঁলোকে ইতিমধ্যে ছ'চিয়েল মিডিয়াত এই কথাখিনি আনিছে, বহুতে বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া ইতিমধ্যে এই সন্দৰ্ভত দিছে। গতিকে আগন্তুক সময়ত দেখা যাব যে হয়তো তেনেকুৱা ধৰণে কৰা হ'ব নে নহয়, বা ইয়াক এটা সিদ্ধান্তলৈ ৰূপায়িত কৰিব পৰা যাব নে নাযায়। কিন্তু যিয়ে নহওক, এই যুদ্ধত কিন্তু যথেষ্ট সংখ্যক নিৰপৰাধী লোকৰ মৃত্যু হৈছে, আৰু বিশেষকৈ ক্ষতিৰ সন্মুখীন হৈছে গাজা। হামাছক বিচাৰি উৎখাত কৰা যিসমূহ ঘাটি আছে, সেই ঘাটিসমূহ উৎখাত কৰিবলৈ যাওঁতে সেই আক্ৰমণত কিন্তু সাধাৰণ পেলেষ্টাইনী নাগৰিকৰ মৃত্যু হৈছে। যিয়ে নহওক, যুদ্ধবিৰতিৰ প্ৰসংগ উত্থাপন হৈছে, যুদ্ধবিৰতি হ'ব, 4-5 দিনৰ যুদ্ধবিৰতি হ'ব, হয়তো এইখিনি সময়তে এইসমূহ কামো কৰা হ'ব।